হয় নিশ্চিতভাবে কব লাগিব যে এনফোর্সমেন্ট বিভাগৰ যি এজন কনষ্টেবল আছে এই কনষ্টেবল কিন্তু আটক কৰিছে সিএম ভিজিলেন্সৰ দলে আৰু সিএম ভিজিলেন্সৰ দলে তাক সোধা পোছা চলোৱাৰ অন্তত কিন্তু যি ডিটিও আছে শাহাবুদ্দিন তাফাদাৰ শাহাবুদ্দিন তাফাদাৰক কিন্তু সিএম ভিজিলেন্সৰ দলে কিন্তু তেওঁক আটক কৰিছে তেওঁক গ্ৰেপ্তাৰ কৰি এই মুহূৰ্তত কিন্তু কিছু সময় আগত কিন্তু তেওঁক কিন্তু গ্ৰেপ্তাৰ কৰিছে দুয়োজনক গ্ৰেপ্তাৰ কৰি একেলগত কিন্তু লৈ গৈছিল আৰু বহু দিনৰ পৰা কিন্তু তেওঁ দুইজনৰ বিৰুদ্ধে কিন্তু বহু অভিযোগ উত্থাপন আহিছিলে যে টকা নহ'লে যেন কাম নহয় দ্বিতীয় পিছত যদি আমি যাওঁ তেনেহ'লে টকা ল'ব লাগিব আৰু টকা দিলেহে কাম হ'ব ইয়াৰ এনে বহু অভিযোগ কিন্তু বহু দিনৰ পৰা উত্থাপন হৈ আহিছিলে আৰু আজি সিএম ভিজিলেন্সে কিন্তু এই দুইগৰাকী চৰকাৰী কৰ্মচাৰীক কিন্তু আটক কৰিবলৈ সক্ষম হৈছে আৰু যিগৰাকী শাহাবুদ্দিন তাফাদাৰ যিগৰাকী দ্বিতীয় আছে দ্বিতীয়ৰ যিখন গুৱাহাটীৰ যিখন বাসগৃহ আছে এই বাসগৃহতো কিন্তু অভিযান চলাই আছে সিএম ভিজিলেন্সৰ দলে এনে আৰু কিছু সময়ৰ আগতে কিন্তু দুজনক কিন্তু গ্ৰেপ্তাৰ কৰি সিএম ভিজিলেন্সৰ দলে সোধা পোছা কৰি কিন্তু লৈ আহিছে দ্বিতীয় কাৰ্যালয়ৰ পৰা কিন্তু ওলাই লৈ আহিছে আৰু আজিৰ দিনত কিন্তু প্ৰায় দহ হেজাৰ টকা লৈছিলে উৎকোচ লৈছিলে আৰু তেনে সময়ত কিন্তু সিএম ভিজিলেন্সে কিন্তু গৈ কিন্তু গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হৈছিলে এনফোর্সমেন্ট বিভাগৰ এগৰাকী কনষ্টেবলক হয় ইতিমধ্যে আজি যিহেতু আমি জনাইছো সন্ধিয়াৰ পৰা গুৱাহাটীৰ বাসগৃহটো অভিযান চলিছে কৰিমগঞ্জৰ দ্বিতীয়গৰাকীৰ বিৰুদ্ধে যি অভিযোগ উত্থাপন হৈছিল জেৰাৰ অন্তত তেওঁ গ্ৰেপ্তাৰ কৰিছে ইয়াৰ পূৰ্বে এনফোর্সমেন্টে কাকো যিহেতু গ্ৰেপ্তাৰ কৰা হৈছে ৰোহন মালাকাৰ হয় সন্ধিয়াৰ পৰা কিন্তু অভিযান চলি আছে যি দ্বিতীয় কাৰ্যালয় আছে আৰু দ্বিতীয় কাৰ্যালয়ৰ বিয়লি ভাগৰ সময়ত কিন্তু যি দ্বিতীয় কাৰ্যালয় আছে এই কাৰ্যালয়ত কিন্তু সিএম ভিজিলেন্সৰ দলে হানা মাৰিছে আৰু হানা মাৰি কিন্তু এনফোর্সমেন্ট বিভাগৰ যি যিগৰাকী আছিলে যিগৰাকী লোক এইগৰাকী লোকক কিন্তু আটক কৰিবলৈ সক্ষম হৈছিলে টকা হওক আৰু প্ৰায় 10,000 টকা লোৱা উৎকোচ লোৱাৰ সময়তে কিন্তু সিএম ভিজিলেন্সৰ দলে কিন্তু আটক কৰিছিল আৰু যেতিয়া তেওঁক সোধা পোছা চলোৱা হৈছিলে যে টকাখিনি তুমি কিয় কাৰণে লৈছিলে তেনে সময়ত কিন্তু তেওঁ দ্বিতীয়ৰ নাম কিন্তু ওলাই দিছিলে আৰু যাৰ ফলত কিন্তু দ্বিতীয়কো কিন্তু ৰেহাই দিয়া হ'ল আৰু সিএম ভিজিলেন্সে কিন্তু দ্বিতীয়ক কিন্তু সোধা পোছা চলাইছিল আৰু গুৱাহাটীৰ বাসগৃহত কিন্তু দ্বিতীয়ৰ যিখন বাসগৃহ আছে গুৱাহাটীৰ বাসগৃহত কিন্তু সিএম ভিজিলেন্সৰ দলে মানুহে পঠাইছিলে তেওঁলোকৰ অফিচাৰ পঠাইছিল আৰু ইতিমধ্যে কিন্তু সিএম ভিজিলেন্সে কিন্তু অভিযান চলাই আছে গুৱাহাটীৰ বাসগৃহত আৰু কিছু সময়ৰ আগতে কিন্তু সিএম ভিজিলেন্সৰ দলে দুইগৰাকী কৰিমগঞ্জৰ যি দুইগৰাকী কিন্তু সোধা পোছাৰ অন্তত কিন্তু কাৰ্যালয়ৰ পৰা কিন্তু লৈ বাহিৰ হৈছে আৰু ইতিমধ্যে কিন্তু তেওঁলোকে গুৱাহাটীৰ উদ্দেশ্যে কিন্তু ৰাওনা হৈছে আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰ আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত